হেল্ল' এভৰিৱান, অসমীয়া ৰান্ধনিশাল চেনেলটোলৈ আপোনালোকক পুনৰবাৰ আদৰণি জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ এটা নতুন ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। আপোনালোকে হয়তো দেখি গম পাইছেই, এয়া হৈছে চিকেন পোলাও ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটো মই অকণমান বেলেগ ধৰণে বনাইছোঁ। কেনেকৈনো বনাইছোঁ, কি কৰিছোঁ, তাকে আপোনালোকক মই দেখুৱাই যাম। আহকচোন তেন্তে আজিৰ এই ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই প্ৰথমে পোলাওখিনি বনাবৰ বাবে এটা কুকাৰ পাতি লৈছোঁ। কুকাৰটো গৰম হোৱাত এয়া মই ৰিফাইন তেল দি দিছোঁ। 1 কেজি চাউল বনাম, এয়া এটা নিজৰ জোখত আৰু মই তেলটো দি লৈছোঁ। আৰু আপোনালোকে ৰিফাইনৰ ঠাইত ঘিউটো ভাজিব পাৰে, মই ৰিফাইনতে ভাজিছোঁ। এয়া তেলটো গৰম হোৱাত চেনি দি দিছোঁ 3 চামুচমানৰ জোখত। এয়া চেনি 3 চামুচ দি লোৱা হৈ গ'ল। তাৰপিছতে অকণমান লৰাই লৈছোঁ। এই চেনিখিনি অকণমান লৰাই লোৱাৰ পাছত এতিয়া মই ইয়াতে 3-4 খিলামান তেজপাত দি দিলোঁ। তেজপাতখিনি দি লোৱাৰ পাছত এনেকৈ অকণমান লৰাই ইয়াতে কাটি থোৱা পিঁয়াজখিনিও দি দিম। পিঁয়াজখিনি দি দিছোঁ। পিঁয়াজখিনি গোটেইখিনি দি লোৱা হৈ গ'ল। এতিয়া আকৌ অকণমান সময় লৰাই থাকিম। পিঁয়াজখিনি এনেকৈ অকণমান সময় মিডিয়াম ল' ফ্লেমত ভাজি থকাৰ পাছত এয়া চাওকচোন, পিঁয়াজৰ কি ধুনীয়া কালাৰ এটা আহিছে। এইখিনি অকণমান সময় ভাজি লোৱাৰ পাছত এয়া চাওক, মই কাজু বাদাম আৰু খিচমিচ দি দিছোঁ। এইখিনি দিও অলপ সময়লৈকে ভাজি থাকিলোঁ মিডিয়াম আৰু ল' ফ্লেমৰ মাজতে। এনেকৈ এইখিনি ভাজি লোৱাৰ পাছত মই ইয়াতে এয়া মছলা দি দিছোঁ। এয়া হৈছে লং, ইলাচি আৰু ডালচেনি হয়। মই ইয়াত ধুনীয়াকৈ খুন্দি কৰি মিহি কৰি লৈছিলোঁ। আপোনালোকে যদি ভাল পায় এনেকৈও দিব পাৰে আৰু গোটাকৈও দিব পাৰে। মই গোটাকৈ দি বেয়া পাওঁ, সেইকাৰণে মই খুন্দি কেনে এনেকৈ দি দিছোঁ গুড়ি কৰি। তাৰপিছত মই এয়া কাটি থোৱা এয়া গাজৰ আৰু ফ্ৰেঞ্চবিনখিনি দি দিছোঁ। এইখিনি দি লৈ আকৌ অকণমান সময় কাৰণে ভাজি থাকিম। এনেকৈ ভালকৈ ভাজি লোৱাৰ পাছত মই ইয়াতে চাউলখিনি দি দিছোঁ। এতিয়া এয়া চাউলখিনি দি লোৱাৰ পাছত আকৌ ধুনীয়াকৈ লৰাই লৈছোঁ। লাহে লাহে লৰাইছোঁ যাতে চাউলখিনি ভাঙি নাযায়। এনেকৈ মিডিয়াম ল' ফ্লেমৰ মাজতে চাউলখিনি অলপ সময় ভাজি লোৱাৰ পাছত মই এয়া আদা আৰু নহৰু পেষ্ট দি দিছোঁ। এইখিনি দি লোৱাৰ পাছত আকৌ ধুনীয়াকৈ লৰাই ল'ম। মিডিয়াম ল' ফ্লেমৰ মাজত এনেকৈ বহুত সময় ভাজি থকাৰ পাছত যেতিয়া চাউলৰ কালাৰটো ব্ৰাউন কালাৰ নিচিনা হ'ব ধৰিছে, তেতিয়াই মই এয়া পানী দি দিছোঁ। 1 কেজি চাউল বনাইছিলোঁ মই। 1 কেজি চাউলত এয়া 3 বাতিমান পানী দি দিছোঁ। আপোনালোকে নিজৰ জোখত দি ল'ব আৰু বেছিও নিদিব। আৰু চাউলখিনি যিহেতু মই বহুত দেৰিলৈকে তিয়াই থৈছিলোঁ, সেইকাৰণে মই বেছি পানীও দিয়া নাই। আৰু এয়া মই অকণমান নিমখ দি দিছোঁ, নিজৰ জোখ অনুসৰি দিছোঁ, সোৱাদ অনুসৰি দি দিছোঁ। আৰু তাৰপিছত এয়া ঘিউ 1 চামুচ 2 চামুচমান দি দিছোঁ। এইখিনি দি লোৱাৰ পাছত মই এয়া এনেকৈ আকৌ লৰাই লৈ মই ইয়াতে ঢাকোনখন লগাই এটা চিটি আহিবৰ কাৰণে থৈ দিম। আৰু গেছৰ ফ্লেমটো মিডিয়াম ল' ফ্লেমৰ মাজতে থৈ দিছোঁ। আৰু এয়া চাওক এটা চিটি আহি গ'ল। এতিয়া মই এইখিনি নমাই থৈ দিলোঁ। আৰু ঠাণ্ডা হোৱাৰ পিছত মই আপোনালোকক খুলি দেখুৱাইছোঁ। চাওকচোন কি ধুনীয়া হৈছে একদম। এয়া চাওক এটা এটা হৈ গৈছে, ধুনীয়াকৈ সিজিছেও। পোলাওখিনি বনাই হোৱাৰ পিছত মই এতিয়া চিকেনখিনি বনাবৰ বাবে এখন কেৰাহী পাতি লৈছোঁ। আৰু কেৰাহীখন গৰম হোৱাত এয়া মিঠাতেল দি দিছোঁ। এয়া তেলখিনিও গৰম হৈছে। তেতিয়া মই এয়া নহৰু, আদা, জলকীয়া এনেকৈ অকণমান ভাজি লৈছোঁ। অকণমান ভাজি ল'ম। এয়া মই ইয়াতে দি দিছোঁ কেঁচা জলকীয়া, আদা, নহৰু, জালুক আৰু বিলাহীও দিম। আৰু লগতে কাজু আৰু খিচমিচো দি দিম।
গোটেইখিনি দি হোৱাৰ পাছত এইখিনি অকণমান হাফ ফ্ৰাই কৰি ল'ম। এনেকৈ অকণমান ভাজি লোৱাৰ পাছত এইখিনি নমাই থৈ দিম আৰু ঠাণ্ডা হ'বৰ কাৰণে। তাৰপিছত এটা মিক্সিত এইখিনি ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ম। এয়া পেষ্টখিনি বনাই হৈ গ'ল। এইখিনি বনাই হৈ যোৱাৰ পাছত এইখিনি মই মাংস 700-800 গ্ৰামমান মাংস হয় এইখিনি। আৰু এই মাংসখিনিত মই আগতেই হালধি, নিমখ আৰু অকণমান মিঠাতেল সানি লৈছিলোঁ। আৰু এতিয়া মই এফালে কেৰাহীত তেল দি দিছোঁ। তেলখিনি গৰম হোৱাত মাংসখিনি প্ৰথমতে ফ্ৰাই কৰি ল'ম। মিডিয়াম ল' ফ্লেমত মাংসখিনি ঢাকোন লগাই লগাই ভাজি লৈছোঁ। অলপ সময় মূৰে মূৰে এনেকৈ ঢাকনখন উঠাই লৰাই লৈছোঁ। তেজপাত দুখিলা ছিঙি দি দিছোঁ। এনেকৈ মিডিয়াম আৰু ল' ফ্লেমৰ মাজতে অকণমান সময় মাংসখিনি ধুনীয়াকৈ ভাজি থাকিলোঁ। আৰু এফালে মই চালাড কাটি লৈছোঁ খাবৰ বাবে। বিলাহী, পিঁয়াজ, জলকীয়া আৰু গাজৰ, তিয়ঁহ, পিঁয়াজৰ পাত। চাওকচোন মাংসখিনি ধুনীয়াকৈ ভজা হৈছে। আৰু এনেকৈ ভাজি লোৱাৰ পাছত তাৰপিছতে যিখিনি মছলা মই পেষ্ট কৰি থৈছিলোঁ সেইখিনিও ইয়াত দি দিম। আৰু মছলাখিনি চব দি লোৱাৰ পাছত এনেকৈ অকণমান সময় ধুনীয়াকৈ মিডিয়াম ল' ফ্লেমৰ মাজতে লৰাই থাকিম, যাতে মছলাখিনি মাংসৰ সৈতে ধুনীয়াকৈ মিলি যায় আৰু যাতে কেৰাহীখনৰ তলত লাগি নাযায়। এনেকৈ অকণমান সময় ভালদৰে ভাজি থাকিম। মছলাখিনি এনেকৈ মাংসৰ সৈতে অলপ সময় ভাজি লোৱাৰ পাছত মই ইয়াতে আলু দি দিছোঁ। আলু দুটামান দি দিছিলোঁ। আৰু আলুখিনি দি লৈ অলপ সময় ভাজি লোৱাৰ পাছত মই পানী অকণমান দি দিছোঁ, যাতে তলত কেৰাহীটোত লাগি নাযায়। এনেকৈ পানীখিনি দি লোৱাৰ পাছতো অকণমান সময় লৰাই ঢাকনখন লগাই দিলোঁ। আৰু জুইটো একেবাৰে মিডিয়াম ফ্লেমত দি থৈছোঁ। তাৰপিছত ঢাকনখন উঠাই আকৌ এইখিনি লৰাই ল'ম। এনেকৈ মিডিয়াম ল' ফ্লেমৰ বহুত দেৰি মাংসখিনি ভাজি লোৱাৰ পাছত চাওক মছলাখিনি ধুনীয়াকৈ মাংসৰ সৈতে মিলি গৈছে আৰু ধুনীয়াকৈ ভজা গৈছে আৰু আলুখিনিও সিজিছে। আৰু মছলাখিনি ভালদৰে ভজা গৈ ধুনীয়া এটা কালাৰ আহিছে, দেখিছে। এতিয়া মই আলু এপিচ চাইছোঁ, ধুনীয়াকৈ সিজি গৈছে আৰু মাংসখিনি ধুনীয়াকৈ এইখিনি হৈ গৈছে আৰু ভজা। মই ইয়াতে অকণমান পানী দিম, যিহেতু অকণমান গ্ৰেভি কৰিম বুলি ভাবিছোঁ। পানী অকণমান দি দিছোঁ, কুহুমীয়া পানী হয়। নিজৰ জোখত পানী মই নিজে দি লৈছোঁ। পানীখিনি দি হোৱাৰ পাছত যেতিয়া অলপ উতল আহিবলৈ ধৰিছে, তেতিয়া মই ইয়াতে গৰম মছলা অকণমান দি দিছোঁ। গৰম মছলাখিনি দি দিছোঁ। গৰম মছলাখিনি দি লোৱাৰ পাছত এইখিনি এনেকৈ লৰাই লৈ ভালদৰে উতল আহিবলৈ দিম 2-3-4 মিনিটমানৰ বাবে। তাৰপিছতে এইখিনি খাবৰ বাবে ৰেডি হৈ যাব। আৰু 4-5 মিনিটমানৰ পাছত মই ঢাকনখন উঠাই অলপ লৰাই লৈছোঁ। এইখিনি খাবৰ বাবে ৰেডি হৈ গ'ল। মই আপোনালোকক ধুনীয়াকৈ এটা বাটিত উলিয়াই দেখুৱাই দিছোঁ। আপোনালোকেও এবাৰ এনেকৈ বনাই খাই চাবচোন। খাবলৈ সঁচাকৈ বহুতেই ধুনীয়া লাগে, ভাল লাগে, বহুত টেষ্টি হয়। আপোনালোকে এবাৰ এনেকৈ বনাই পোলাওৰ লগত নহ'লে বা ৰুটিৰ লগত খাই চাব, নিশ্চয় ভাল পাব। আপোনালোকে বাৰু মোৰ এই ৰেচিপি ভিডিঅ'টো চাই কেনে পালে জনাব কমেণ্ট কৰি। আৰু যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে মোৰ এই ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।